নমস্কার মই পুনৰ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছো আহকচোন হেহলৈ সকলোৱে চাই থাকক অৱশ্যে আজিৰ ব্লগটো অলপ এনজয়মেন্ট হ'ব আশা কৰো সকলোৱে উপভোগ কৰিব চাওকচোন টিপুকি ধুনিয়াকে মৰম লগাকৈ আহি আছে টিপুক একচুৱেলি মই যতেই যাওঁ লগতে লৈ যাওঁ কেতিয়াবা যদি এই বিশেষ অসুবিধা থাকে তেতিয়া তাইক নিব নোৱাৰোঁ আৰু তেতিয়া মোৰ মনটো বহুত বেয়া লাগি থাকে আৰু এইফালে চাওকচোন গুণগুণক বহুত দিন মানে ঘৰত থোৱা হৈছিলে আণ্টিহঁতৰ ঘৰত তো তাৰ উৎপাতখন চাওকচোন ইমান দিনৰ মূৰত মাক দেখি মোৰ ওচৰত নাহে মাক ইম্পৰ্টেণ্ট মানে মোতকৈও তথাপিতো মানে মই নলৈ নোৱাৰিলোঁ আৰু অলপ ল'লোঁ আৰু ওপৰত সৌতো দেউতা অৱশ্যে আমাৰ সৰু মামাৰ ঘৰত থকা ছোৱালীজনীৰ আজি তুলনী বিয়া সেইবাবে আমি সপৰিয়ালে ওলালোঁ আমি ট্ৰেইনৰ পৰা নামিলোঁ আৰু দেউতাহঁতে গাড়ী লৈ ৰৈ আছিলে এতিয়া ব'লক মৰিগাঁৱলৈ যাওঁ আৰু আমাৰ গুণগুণক চাওকচোন গুণগুণে মানে গাড়ীত উঠিলে মানে তাৰ ডিঙি ওলোৱাটো কমনে আৰু পূৰা খিৰিকীৰ পৰা বাহিৰলৈ চাইছে এনজয় কৰি কৰি গৈ থাকে আমি বিয়াঘৰ পালোহি আৰু এয়া চিৰা দৈ ফাৰ্ষ্টে খাই লওঁ আৰু কাৰ কাৰ চিৰা দৈ প্ৰিয় কমেণ্ট কৰি জনাবচোন আপোনালোকেতো জানেই আমি কিমান ডগ লাভাৰ আৰু ইমান মৰম লগা পোৱালি চাওকচোন সেইবাবে আমি নিজৰ পৰাই অলপমান খাবলৈ সিহঁতকো দিলোঁ আৰু অলপ মৰমো কৰিলোঁ ইমান মৰম লগা পোৱালিটো এইফালে আকৌ পূজা পাই কইনাক ৰেডি কৰিব লাগে তাই আকৌ আহি ইয়াত কুকুৰৰ লগত পূৰা ধেমালি কৰাত বিজি তোমাৰ আজি বিয়া দৰা কোন দৰা কোন তে কালৈ বিয়া বা এই এতিয়া যে দেখিলে ছোৱালীজনী তাইৰে বিয়া আৰু নিজৰে বিয়া নিচিনা যিহেতু ময়ো অলপ মেকআপ কৰি লৈছোঁ আৰু দেই এইফালে আকৌ বায়েকে পূৰা ভনীয়েকক ৰেডি কৰাত বিজি দেই মানে আমাৰ মায়ে মাহীক পূৰা ৰেডি কৰি আছে এতিয়া বিয়াখনৰ ধেমালিবোৰ অলপ উপভোগ কৰকচোন আমাৰ মা মানুহজনী আকৌ বৰ ফুটিয়ালা দেই গোটেই বিয়াখন একদম ৰজনজনাই আছে আমাৰ টিপুৰ আকৌ বাহাদুৰীয়ে বেলেগ দেই চাওকচোন ক'ত বহি আছে এইফালে আকৌ আমাৰ কইনাই নিজেই খোৱাত বিজি এয়া আমাৰ ডাঙৰ মামা নানাচে আমি টানি আজৰি লৈ আহিছোঁ অলপ নাচিবলৈ
কবো বলে গান শুনি থাকিলে মানে আমি রবই নোৱাৰো তাতে আকো বিহু বিহু গানতনো কোন রই থাকে নানাসি নোৱাৰিলো আৰু এতিয়া আমি নাচি কৰি আহি প্ৰেজেন্সত বহিলো কইনাৰ উৎপাত প্ৰেজেন্সত পিনিয়ে দিলে তাই আৰু এইজনী আমাৰ আটাইতকৈ মৰমৰ নমলিয়া ভণ্টি দি পৰিয়ালটোত আৰু এতিয়া আমি ঘৰমুৰা হবলৈ ওলাইছো থাকিব বহুত মন আছিলে কিন্তু পিছদিনা শিৱৰাত্ৰি থকাৰ বাবে আমি গুচি আহিব লগাত পৰিল আটাইতকৈ শেষত আমাৰ টিপুৰাণীক চাওকচোন তো আজিলৈ ইমানেই টাটা